नमस्कार एतिया बातर हते स्टुडियोत म प्रियंका प्रथमते ब्रेकिंग न्यूज मुख्य हसि पारु डीजीपी संवाद मेल आरम्भते हुमेन बरगोहाले जनायसे श्रद्धांजलि नतुन कोविड विधि सन्दर्भत संवाद मेल आयोजन करिसे पूर्वत कय कठोर नतुन कोविड एसओपी घोषणा करा होइसे 15 दिनले सरकारी बेसरकारी कार्यालय बन्ध घोषणा करा होइसे আমি পুনপটে কই লৈ গছ সংবাদ মেলা মাজলে বেবি এক্সেপ্ট ফর এক্সেমশনস উইচ আর স্পেসিফাইড ইন দা অর্ডার ডেটেড 4th মে ইন রেসপেক্ট অফ দা এরিয়া আদার দ্যান হোয়াট ইউ সেড অ্যাবাউট দিস অর্ডার দা রেগুলেশনস উইচ ওয়ার গিভেন আর্লিয়ার অন 4th মে উইল রিমেইন অ্যাপ্লিকেবল ইন দা রুরাল এন্ড অল আদার এরিয়াস উইচ আর নট মেনশনড হিয়ার সো থ্যাঙ্ক ইউ ভেরি মাচ ফর পেশেন্ট হিয়ারিং থ্যাঙ্ক ইউ रेस्ट्रिक्शन नगर समिति सीमार पांच किलोमीटर अंचल सको दुकान पोहर दिन एक बजा बंद हम এই অঞ্চলসমূহ দিনৰ 2 বজাৰ পৰা পুৱা 5 বজালৈকে সকলো লোকৰ ৰাজহুৱা স্থানত চলা ফুৰা নিষেধ গ্ৰাম্য অঞ্চলত দিনৰ 2 বজালৈকে দোকান পোহাৰ খুলিব পাৰিব এই অঞ্চলসমূহত সন্ধ্যা 6 বজাৰ পৰা পুৱা 5 বজালৈকে সকলো লোকৰ ৰাজহুৱা স্থানত চলা ফুৰা নিষেধ ৰেষ্টুৰেণ্ট ধাবা আৰু অন্যান্য ভোজনালয় কেৱল আবেলি 1 বজালৈকে নিজৰ চৌহদৰ ভিতৰত বাহিৰা অতিথিক সেৱা কৰিব পাৰিব ইয়াৰ পিছত হোটেলৰ আবাসীসকলক নিজৰ কোঠাত খাদ্য যোগান ধৰিব পাৰিব আবেলি এক বজাৰ পিছত খাদ্যৰ ঘৰুৱা বিতৰণ হ'ব কৰি আনিব পাৰিব সকলো সাপ্তাহিক বজাৰ হাট অহা 15 দিনৰ বাবে সম্পূৰ্ণৰূপে বন্ধ থাকিব সকলো শিক্ষা প্ৰতিষ্ঠানত শ্ৰেণীসমূহ 15 দিনলৈকে বন্ধ থাকিব সকলো সরকারি আর বেসরকারি কার্যালয় অহা 15 দিনের বাবে বন্ধ থাকিব সরকারি বিভাগত কেবল উপসচিব আর উপর পর্যায়ের বিষয়া আর জরুরি সেবার জড়িত কর্মচারী উপস্থিত থাকিব এই কার্যালয় সমূহ কেবল এক বজালৈকেহে খোলা থাকিব যদিহে কোনো অঞ্চলত কোভিড রোগীর সংখ্যা মুঠ পরীক্ষা করা লোকর 5% বা তাতকৈ বেশি হয় তেনে অঞ্চলসমূহত জেলা উপায়ুক্তের কন্টেইনমেন্ট জোন হিসাবে খোলা কৰিব বিবাহৰ ক্ষেত্ৰত কেৱল নিজৰ ঘৰৰ ভিতৰত 10 জনৰ উপস্থিতিৰে সম্পন্ন কৰিব পাৰিব অন্ত্যেষ্টি ক্ৰিয়াৰ বাবে কেৱল 10 জনৰ উপস্থিতিৰ অনুমতি থাকিব সকলো ধৰ্মীয় প্ৰতিষ্ঠান অহা 15 দিনলৈ বন্ধ থাকিব মূল পুৰোহিত বা মৌলবীয়ে ন্যূনতম ধৰ্মীয় কৰ্মসমূহ সম্পন্ন কৰিব পাৰিব সকলো ৰাজহুৱা পৰিবহণ ব্যৱস্থাত মুঠ আসনৰ কেৱল 30 শতাংশ যাত্ৰীহে কঢ়িয়াব পাৰিব অটো ৰিক্সা চাইকেল ৰিক্সা আৰু টেক্সি এজন চালক আৰু দুজন যাত্ৰী কঢ়িয়াব পাৰিব দুজনীয়া বাহনত মাত্ৰ এজন যাব পাৰিব শিশু আৰু মহিলাৰ ক্ষেত্ৰত এই বাধা প্ৰযোজ্য নহ'ব চৰকাৰী বাহনৰ বাহিৰে সকলো ব্যক্তিগত বাহন যিকোনো দিনত পুৱা 5 বজাৰ পৰা দিনৰ 2 বজালৈ যুগ্ম অযুগ্ম অল ইভেন হিচাপত চলাব পাৰিব এই ব্যৱস্থা সংশ্লিষ্ট জিলাৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগে নিৰ্দেশ জাৰি কৰিব কেৱল জৰুৰীকালীন চিকিৎসাৰ বাবে ব্যৱহাৰ কৰা ব্যক্তিগত বাহনক ইয়াৰ পৰা ৰেহাই দিয়া হ'ব আবেলি 2 বজাৰ পৰা পুৱা 5 বজালৈ সকলো নাগৰিকৰ ৰাজহুৱা স্থানত চলা ফুৰা সম্পূৰ্ণ বন্ধ থাকিব কেৱল ইতিপূৰ্বে জাৰি কৰা ৰেহাইসমূহ গাড়ী অৰ্ডাৰ নম্বৰ ASDMA 28/2021-74/4 মে প্ৰযোজ্য হ'ব অত্যাৱশ্যকীয় আৰু জৰুৰী সেৱাৰ লগত জড়িত ব্যক্তি বা বাহনৰ ক্ষেত্ৰত এই বাধা নিষেধ প্ৰযোজ্য নহ'ব যিবিলাক বিষয় বা অঞ্চল এই নিৰ্দেশনাই সামৰি লোৱা নাই সেইসমূহত ইতিপূৰ্বে জাৰি কৰা অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ নিৰ্দেশনাসমূহ প্ৰযোজ্য হ'ব ধন্যবাদ থেংক ইউ প্ৰশ্ন সোধাৰ আগতে মই ভাস্কৰ জ্যোতি মহন্ত ডিজিপিক এখন অনুৰোধ কৰোঁ আৰু তেওঁ এখন দুআষাৰ কৈ পেলাই তাৰপিছতে আমি আমি আৰম্ভ কৰিব পাৰিম Question answers.
माननीय राइज আমি সবিনয়ে কেটামান গুহারি রাখব বিচার যিখিনি নির্দেশনা দিয়া হয়েছে সেই নির্দেশনা সমূহ পালনের ক্ষেত্রে কোনো যাতে কম্প্রোমাইজ নহয়, কোনো যাতে আপোষ নহয়, সেই ক্ষেত্রে এইবার অল্প বেশিকে চকু রখা হব। এতিয়া যে কলে শহর অঞ্চল আর নগর সমিতি সীমারপা পাঁচ কিলোমিটারের ভিতর সকলো দিনের দোকান পোহার এটা বজাত বন্ধ হব। এতিয়া কিছু খবর আছে যে দোকানখন বাহিরের বন্ধ, কিন্তু ভিতরেরপা অল্প গন্ডগোলিয়া কারবার চলে, অর্থাৎ খুলি থয় আর কোনবা মানুষ ফোন করলে তালে আহে। এনেকা ধরনের প্র্যাকটিস পালে কিন্তু বড় সিরিয়াস একশন হব, এই কেবল ডিএম এক ভায়োলেশনে নহব, এই তাতক বেশি কথাটো গুরুত্বপূর্ণ বলে বিবেচিত হব। গ্রামীণ অঞ্চলত দোকান পোহার দুটা বজালেকে খুলি থাকিব, ছয় বজারপরা পুয়া পাঁচ বজালেকে রাজহুয়া স্থানত ঘুরা ফুরা নিষেধ। গ্রামীণ অঞ্চলত মই আমার গাঁওরক্ষী বাহিনীর লোকসল আপনার জড়িয়ে অনুরোধ জানাম, যেহেতু পুলিশের উপস্থিতি সকলো জায়গাতে সম্ভব নহব, রাইজে নিজে দায়িত্বটা বুঝি এইখানে যাতে করে আর আমার গাঁওরক্ষী বাহিনী এই ক্ষেত্রে পহরা দিয়ার ক্ষেত্রে অকমান বেশি সচেতন হয়। অফিস কাছারির ক্ষেত্রে বিশেষকে ডিসি অফিস, এসপি অফিস এইবিল স্পেসিফাই করা হওয়া নাই, এইবিল বিশেষকে উল্লেখ করা হওয়া নাই, কিন্তু এইবিল অফিস খোলা থাকবে। বিশেষকে যিখিনি আমার অফিসবিল আর আবশ্যকীয় ব্যক্তি সকল সিনিয়র অফিসারে জ্যেষ্ঠ বিষয়ে মাতি পেলায় কামবুর করব পারিব। আর পাঁচ শতাংশতক যদি সংক্রমণ বাড়ে তেতিয়া হলে এই কন্টেইনমেন্ট জোন হিসাব ঘোষণা হব, কিন্তু ডিসি এসপিএ স্বাস্থ্য বিভাগের আলোচনা করে সেইখানে মাইক্রো কন্টেইনমেন্টও করবেন, অর্থাৎ একটা বিশেষ এলাকাও করবেন বা গোটেট সমগ্র এরিয়াটাও করবেন বহু বিপদটোর মাত্রাটা চাই পেলায়। আর এই ক্ষেত্রে কন্টেইনমেন্ট জোন সন্দর্ভত মই এটা কথা সকলরে দৃষ্টিগোচর করব বিচার, ইটস এ জিরো টলারেন্স জোন। কন্টেইনমেন্ট জোন মানে কন্টেইনমেন্ট জোন, ইয়াত মানুষে তামাশা যাতে নকরে। গুৱাহাটী চহরত কন্টেইনমেন্ট জোনত কিছু আমি ব্যগ্রতায় লক্ষ্য করছো যে কিছু ব্যক্তিয়ে কিছু গলিত অল্প ঘোরা পকা ধেমালি ধুমুলা ইত্যাদিবুর করব লাগিছিল। এই ক্ষেত্রে পুলিশ অতিকে কঠোর হব, কন্টেইনমেন্ট জোনের ক্ষেত্রে অতিকে কঠোর হওয়া যাব, আর যুক্ত সময়ত বজার সমার অকমান এলাও করে দিয়া হব সেই সময়ের বাদে। অন্যান্য সময়ত মানুষের ঘোরা পকা যদি হয় আর পুলিশক ফাঁকি দি তার বেরিয়ারটা পার হয়ে পেলে পলুয়ার বা ইফালে ইফালে যার যদি প্রবণতা দেখা যায় তেতিয়া পুলিশ কিন্তু অতিকে কঠোর হব, আর এই ক্ষেত্রে কোনো আপোষ নহব। তেতিয়া পুলিশক বেয়া পাই গালি পাই লাভ নহব, আর ডাঙর ডাঙর কথা পেপার প্রবন্ধ লিখেও লাভ নহব। আর কারণ আমি এতিয়া একটা ডাঙর বিপদের সম্মুখত আছো, মানুষ মরি এনেকে কষ্ট পাই থাকাতক ইমানখিনি পরিয়ালের হাহাকার হওয়াতক পুলিশকে গালি পার, কিন্তু পুলিশে কঠোর হব এই ক্ষেত্রে আমার কোনো আপোষ নহব। গতি মই সদাশয় রাইজক সাবধান করে দিছো এই ক্ষেত্র, যাতে কন্টেইনমেন্ট জোনের যিখিনি নিয়ম কানুন এইখানে যাতে ভঙ্গ করবলে সাহস নকরে। ধর্মীয় প্রতিষ্ঠান সমূহ পনেরো দিন বন্ধ রাখার যে কথা কোয়া হয়েছে সেই ক্ষেত্রে পুরোহিত বা মৌলবীয় যিখিনি নিত্য ব্যবহার্য নিত্যকরণীয় কাম করিব লাগে তেখেতলোকে নিজরখিনি কাম করিব। বাকিখিনিও যেনেকে রিক্সা সাইকেল ইত্যাদি এজনে ব্যক্তি যাব পারিব, তেতিয়াও
আৰু বিশেষকে মহিলা লৈ যাব পাৰিব আমাৰ পুলিচ সকলো এই ক্ষেত্ৰত সতৰ্ক থাকিবলৈ আমি কম যাতে অনাহক মানুহক আমনিও নকৰে গতিকে এই ক্ষেত্ৰত আমি কেয়াৰ ল'ম আৰু অড ইভেন যেতিয়া হ'ব সেই ক্ষেত্ৰতো পুলিচ সতৰ্ক থাকিব সচেতন থাকিব কিন্তু এই ক্ষেত্ৰতো মই ৰাইজক সচেতন হৈ পেলাই যদিহে সেই অড দিনৰ গাড়ীখন তেওঁৰ নাই ইভেন গাড়ীখনহে আছে তেতিয়াহ'লে তেখেত নোলাব ইয়াৰ অৰ্থটো হ'ল তেখেত ওলাই আহিব নালাগে কিবা কাম থাকিলেও ওলাই আহিব নালাগে যদিহে সেই গাড়ীখন নাই আবেলি 2 বজাৰ পৰা 5 বজালৈ সকলো নাগৰিকৰ ৰাজহুৱা স্থানত চলা ফুৰা বন্ধ থাকিব আবেলি 2 বজাৰ পৰা পুৱা 5 বজালৈ এই ক্ষেত্ৰত মই স্পষ্টীকৰণ এটা কৰাই দিব বিচাৰিছোঁ যে কিছুমান ছিনিয়ৰ অফিচাৰ তেওঁলোকৰ পৰিয়াল লৈ পেলাই ছিনিয়ৰ অফিচাৰক কাৰ্ড দেখুৱাই পেলাই ঘূৰাৰ এটা প্ৰৱণতা আছে কিছুমান ব্যক্তিয়ে আনকি মাননীয় সংবাদ মাধ্যমৰ প্ৰেছৰ কাৰ্ড এখনো দেখুৱাই দিয়ে যদিও তেওঁ সংবাদ মাধ্যমৰ মানুহ নহয় তেনেকুৱা মানুহ আমি দেখা পাইছোঁ এইখিনিও আমি চাম প্ৰত্যেকটো বস্তু আমাৰ চকুত নাহিবও পাৰে কিন্তু এইবোৰ ক্ষেত্ৰত সংবাদ মাধ্যমৰ মাননীয় কৰ্মীসকলে আমাক দৃষ্টিগোচৰ কৰি দিলে আমি কৃতজ্ঞ হ'ম আৰু মাস্কৰ ক্ষেত্ৰত এতিয়া আৰু বাৰম্বাৰ কৈ থাকিবলৈ নাই এজন সংক্ৰমিত লোক এটা জেগাত থাকিলে তেওঁ যদি সেই জেগাত অন্যান্য মানুহ আছে তেওঁলোকে মাস্কটো পৰিধান কৰা নাই বা ভালমতে আৰু কৰিলেও মাস্কটো 5 মিনিটৰ কাৰণে খুলি চাহ একাপ ৰাস্তাত খাই দিলে কিনাৰতে সংক্ৰমিত লোক এজন আছে তেতিয়াহ'লে তেওঁ সেই 5 মিনিট যে খুলিলে সেইখিনিতো তেওঁৰ সেই বেমাৰটো সংক্ৰমণ হ'ব পাৰে গতিকে মাস্কটো 1 মিনিটৰ কাৰণে খোলাটো যেতিয়া ৰাজহুৱা স্থানত থাকে এইটো সমীচীন নহয় ফটকৈ মাস্কটো তললে মুখ কৰি কিবা এটা খাই দিয়াটো যেতিয়া বহুত মানুহ একেলগে থাকে সেইটো সমীচীন নহয় আমি এই ক্ষেত্ৰতো চাবলৈ আমি যত্ন কৰিম আমি পাৰিলে আপোনালোকে ক'ৰবাত ভিডিঅ' যদি তেনেকুৱা পায় আমাক দিলে মই মধ্যপ্ৰদেশ UP ৰাজস্থান আৰু দিল্লীত হৈছে অসমত মই তেনেকৈ মই শুনা নাই কিন্তু তেওঁলোকে একো ৰিপৰ্টো পোৱা নাই কি কৈছে ৰাইজে নিজেই এইটো নিজে নিজৰ ওপৰত নিয়ন্ত্ৰণ কৰি ৰাখিব লাগিব এই পিৰিয়ডটোত আমাৰ মানে যিটো অৱস্থা হৈছে আমি নিজৰ নিজৰ ওপৰত যদি কণ্ট্ৰল নকৰোঁ তেতিয়াহ'লে আমাৰ কাৰণে এটা খুব ডাঙৰ বিপদ হ'ব যেতিয়া আপোনাৰ এতিয়া আমাৰ ধৰক যদি আজিৰ দিনত যদি 900 বেড আছে হস্পিটেলত আৰু আমাৰ কেছ যদি 6,500 হৈছে এতিয়া এতিয়াও তনাজয় হৈছে অকণমান প্ৰেছাৰ এটা হৈছে আমাৰ হস্পিটেল বেডছৰ কাৰণে যেতিয়া 10,000 বা 12,000 ডেইলি হয় তেতিয়া আপুনি নিজেই গম পাব যে এইটো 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 স্থিতি কিমান এইটো পৰিস্থিতি কিমান বেয়া সেইটো সেইখিনিলৈকে পাব নালাগে সেইটোৱে আমি আশা কৰিছোঁ সেইকাৰণে এইখিনি গাইডলাইনছ বা ৰেষ্ট্ৰিকশ্যনছ আমি জাৰি কৰিলোঁ এনে ভিতৰত কণ্টেইনমেণ্ট জ'নৰ ভিতৰত ফাৰ্মাচি যদি আছে বা মেডিচিনৰ দোকান আছে গ্ৰচাৰী সেইখিনি আছে য'ত নাই তেওঁলোকে সেইটো মেডিচিনৰ কাৰণে যাব পাৰে সেইটো কোনো বাধা নাই মেডিচিনৰ কাৰণে যাব পাৰে এমাৰ্জেঞ্চি কামৰ কাৰণে ওলাই যাব পাৰে নাই এমাৰ্জেঞ্চি কামৰ কাৰণে ওলাই যাব পাৰে এমাৰ্জেঞ্চি মানে কিবা হস্পিটেলাইজেশ্যন বা মেডিচিন কিনিবৰ কাৰণে সেইখিনি যাব পাৰে আৰু গ্ৰচাৰী কিন্তু মোৰ জনামতে প্ৰত্যেকটো কণ্টেইনমেণ্ট জ'নত থাকেই আপোনাৰ আৰু দিয়াও হৈছে আৰু প্ৰমিছন গ্ৰচাৰী বা আপোনাৰ
শাক পাচলি লৈ পেলাই মানুহ সোমাইছে এইবোৰত, সেইটো বাধা নাই। ডি চি আমাৰ গুৱাহাটী ডি চি, গুৱাহাটী কামৰূপ মেট্ৰ' ডি চি ইতিমধ্যে এৰেঞ্জমেণ্ট কৰিছে, ব্যৱস্থা লোৱা হৈছে। এইটো গাঁও অঞ্চলত যে ইমান শৰ্টেজ হয় বুলি মই ভবা নাছিলো, কিন্তু আপুনি মোক দিয়ক অলপ চাই চিতি। গাঁও অঞ্চলত ঔষধ পাতি বা কেনেকুৱা ধৰণৰ এইটো আমি যদি আপুনি নগাঁৱৰ কথা কৈছে, নগাঁও মই সুধি চাম। নগাঁও হয় ঠিক আছে, য'ত 5% ক্ৰছ কৰিছে। এটা পেকেজ গভৰ্ণমেণ্টে এতিয়া চিন্তা কৰি আছে, এতিয়া সেই ডিটেইলছখিনি আমি এতিয়াও আপোনাৰ লগত মানে জনাব নোৱাৰোঁ বা অৱগত কৰিব নোৱাৰোঁ, কাৰণ এইটো এতিয়া খুব প্ৰেপাৰেটৰী ষ্টেজত আছে। যোৱা কেবিনেটত অকণমান আলোচনা হৈছিল আৰু কমিটিও গঠন কৰা হৈছে, আৰু সেই কমিটিয়ে যিটো ৰিপৰ্ট দিব সেইটো মতে আমি মানে কিবা পেকেজ টেকেজ আমি এনাউন্স কৰিম। মানে এফেক্টেড পেচেণ্ট যেতিয়া হৈ আছে, কি মানে কভিডৰ নেকি, তেতিয়া মানে আপোনাৰ এম্বুলেঞ্চ গাড়ী যোৱাৰো ব্যৱস্থা মানে মুকলি কৰি দিয়া আছে, তাত কোনো অসুবিধা নাই। তাত মানে হস্পিটেলাইজেশ্যন ডক্টৰ দেখা কৰিবলৈ বা মেডিকেল এচিষ্টেঞ্চৰ কাৰণে তাত যাব পাৰে, ভেকচিনেশ্যনৰ কাৰণে যাব পাৰিব। পোনপটীয়া সম্প্ৰচাৰ। নতুন কোভিড বিধিৰ সন্দৰ্ভত সংবাদমেল আয়োজন কৰা হৈছিলে আৰু পূৰ্বতকৈ কঠোৰ নতুন কোভিড এছঅপি ঘোষণা কৰা হৈছে। 15 দিনলৈ চৰকাৰী বেচৰকাৰী সকলো কাৰ্য বন্ধ হ'ব আৰু ইতিমধ্যে আমি পোনপটীয়াকে দেখালো সংবাদমেলৰ দৃশ্য। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।